ৰাজ্যত প্ৰচণ্ড শিলাবৃষ্টি হ'ব আগন্তুক চৌব্বিছ ঘণ্টাত প্ৰচণ্ড শিলাবৃষ্টিয়ে জোকাৰিব সমগ্ৰ ৰাজ্য প্ৰচণ্ড শীত প্ৰৱাহে এতিয়া মানুহক হাৰাশাস্তি কৰিছে বা প্ৰচণ্ড শীত প্ৰৱাহত ট্ৰাহি মধুসূদন কৰিবলগীয়া হৈছে ৰাইজে আৰু তেনে সময়তে আকৌ ভূতৰ ওপৰত দানহ পৰা দি প্ৰচণ্ড শিলাবৃষ্টিৰ আগজাননী জাৰি কৰিছে বৰঝাৰস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই নমস্কাৰ প্ৰিয় দৰ্শক মই জয়ন্ত মাধৱ গোস্বামী এই মুহূৰ্তত আপোনাক স্বাগতম জনাইছোঁ আমাৰ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ ডিজিটেল লাইভলৈ আৰু লাইভত আহিছোঁ এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ লৈ ব্ৰেকিং নিউজ লৈ যে আগন্তুক চৌব্বিছ ঘণ্টাত প্ৰচণ্ড শিলাবৃষ্টিয়ে জোকাৰি যাব সমগ্ৰ ৰাজ্য অসমৰ কেইবাখনো জিলাত প্ৰচণ্ড শিলাবৃষ্টিৰ আগজাননী জাৰি কৰা হৈছে আমি যদি চাওঁ বিশেষকৈ গুৱাহাটীকে ধৰি অসমৰ বিভিন্ন প্ৰান্তত বিভিন্ন ধৰণৰ বতৰৰ কথা কৈ থকা হৈছে প্ৰচণ্ড শীত প্ৰৱাহে ইতিমধ্যে জোকাৰিছে সমগ্ৰ ৰাজ্য জনজীৱন বিপৰ্যস্ত কৰি তুলিছে ডাঠ কুঁৱলীৰ আচ্ছন তাৰ মাজত আকৌ প্ৰচণ্ড শিলাবৃষ্টি গুৱাহাটীকে ধৰি ৰাজ্যৰ কেইবাখনো জিলাত এই শিলাবৃষ্টিৰ আগ জানুৱনী জাৰি কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই আমি পুনৰ জনাইছোঁ আগন্তুক চৌব্বিছ ঘণ্টাত অৰ্থাৎ সোতৰ জানুৱাৰীটো ঠায়ে ঠায়ে প্ৰচণ্ড শিলাবৃষ্টি আৰু তাৰ লগতে বিজুলীৰ ঢেৰেকণীৰে আগ জাননী দিয়া হৈছে বিজুলী ঢেৰেকণীৰে বৰষুণ অহাৰ সম্ভাৱনাৰ কথা উল্লেখ কৰা হৈছে য'ত নেকি আজি গুৱাহাটীত সূৰ্য দেৱতাৰ মুখেই দেখিবলৈ পোৱা নহ'ল আজি ৰাজ্যত সূৰ্য দেৱতাৰ মুখেই দেখিবলৈ পোৱা নহ'ল প্ৰচণ্ড কুঁৱলীয়ে ছানি ধৰিছে ডাঠ কুঁৱলীৰ আচ্ছাদন অসমৰ চৌদিশে গুৱাহাটী মহানগৰীতো প্ৰচণ্ড শীতপ্ৰৱাহ আৰু এই শীতপ্ৰৱাহত এতিয়া থেতুৱৈ লাগিছে জাৰত থেটুৱৈ লাগিছে প্ৰত্যেকজন অসমীয়া আৰু তাৰ মাজতে অসমৰ কেইবাখনো জিলাত প্ৰচণ্ড শিলাবৃষ্টিৰ আগ জাননী জাৰি কৰা হৈছে সোতৰ জানুৱাৰীত ঠায়ে ঠায়ে বিজুলী ঢেৰেকুণিৰে শিলাবৃষ্টি অহাৰ কথাও আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই সদৰি কৰিছে অসমৰ লগতে আন কেইবাখনো জিলাৰ কেইবাখনো ৰাজ্যৰ কথা কোৱা হৈছে বিশেষকৈ দক্ষিণ দিশত বাংলাদেশৰ দক্ষিণ দিশৰ সাগৰ পৃষ্ঠত উৎপত্তি হোৱা তিনি দশমিক এক কিলোমিটাৰ গতিবেগৰ ধুমুহাৰ ফলত উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যত পাতলীয়া বৰষুণ আৰু অসমকে ধৰি কেইবাখনো জিলাত শিলাবৃষ্টিৰ আগজাননী জাৰি কৰা হৈছে আমি পুনৰ জনাইছোঁ বাংলাদেশৰ দক্ষিণ দিশত সাগৰ পৃষ্ঠত উৎপত্তি হোৱা তিনি দশমিক এক কিলোমিটাৰ গতিবেগৰ ধুমুহাৰ ফলত উত্তৰ পূৰ্বাঞ্চলত বৰষুণৰ সম্ভাৱনাৰ কথা উল্লেখ কৰিছে বৰঝাৰস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই সদৰি কৰিছে এই আগজাননী অৰ্থাৎ অহা চৌব্বিছ ঘণ্টাৰ ভিতৰত অসম লগতে অসমৰ চুবুৰীয়া ৰাজ্য মেঘালয় অৰুণাচল প্ৰদেশ আৰু নাগালেণ্ডৰ কিছু ঠাইত বিজুলীৰ ঢেৰেকনিৰ সৈতে শিলাবৃষ্টি হোৱাৰ সম্ভাৱনাৰ কথা সদৰি কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই ঠিক তেনেদৰে কাইলৈ অৰ্থাৎ সোতৰ জানুৱাৰীৰ দিনাখনেও ৰাজ্যৰ লগতে চুবুৰীয়া ৰাজ্য মেঘালয় অৰুণাচল আৰু নাগালেণ্ডৰ কিছু ঠাইত বিজুলী ঢেৰেকনিৰ সৈতে প্ৰবল শিলাবৃষ্টি হোৱাৰ কথা উল্লেখ কৰা হৈছে তাৰ মাজতে ৰাজ্যৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যৰ কিছু কিছু ঠাইত আগন্তুক দুই দিনলৈ কুঁৱলী প্ৰচণ্ড কুঁৱলী থকাৰ কথাও উল্লেখ কৰা হৈছে বৰঝাস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই এই কথা সদৰি কৰিছে জ্যেষ্ঠ বতৰ বিজ্ঞানীৰ এই আগজাননী জাৰি কৰা হৈছে বৰঝাসস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ জ্যেষ্ঠ বিজ্ঞানীয়ে এই তথ্য সদৰি কৰিছে যে আগন্তুক চৌবিছ ঘণ্টাত অসমৰ কেইবাখনো জিলাত বিজুলী ঢেৰেকনিৰে বৰষুণ অহাৰ সম্ভাৱনাৰ কথা উল্লেখ কৰা হৈছে ইতিমধ্যেই আজিৰ দিনটোত কেইবাখনো জিলাত পাতলীয়া বৰষুণ অহা পৰিলক্ষিত হৈছে গুৱাহাটীত তাপমাত্ৰা আমি জনাইছোঁ এঘাৰ ডিগ্ৰী ছেলছিয়াছ ন্যূনতম তাৰ সমান্তৰালকৈ যদি চোৱা হয় আন কেইবাখনো জিলা উজনি অসমৰ কেইবাখনো জিলাত ডিব্ৰুগড় শিৱসাগৰ যোৰহাট প্ৰচণ্ড শীত নামিছে তাপমাত্ৰা দহ ডিগ্ৰী চেলচিয়াছৰ নিম্নগামী হোৱা পৰিলক্ষিত হৈছে লখিমপুৰত প্ৰচণ্ড শীত প্ৰভাৱ শীত প্ৰবাহ দেখিবলৈ পোৱা হৈছে তাপমাত্ৰা ছয় সাত ডিগ্ৰী ছেলছিয়াছ পৰ্যন্ত হৈছেগৈ লখিমপুৰত এনেদৰেই নিম্নগামী হৈছে লখিমপুৰত তাপমাত্ৰা মুঠৰ ওপৰত সমগ্ৰ ৰাজ্যতে প্ৰচণ্ড শীত প্ৰৱাহে এই মুহূৰ্তত জোকাৰি গৈছে থেতুৱৈ লগা জাৰ সকলোৱে ত্ৰাহি মধুসূলন কৰিবলগীয়া হৈছে প্ৰচণ্ড বৰষুণ তথা প্ৰচণ্ড শিলাবৃষ্টি জনজীৱন পুনৰ বিপৰ্যস্ত কৰি তোলাৰ আগজাননী দিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই তাৰ লগতে আন এটা খবৰ আপোনালোকক জনাওঁ যে আজি এশ পঞ্চাছ বছৰ সম্পূৰ্ণ হ'ল বতৰ বিজ্ঞান কেন্দ্ৰৰ বতৰ বিজ্ঞান কেন্দ্ৰই এশ পঞ্চাছ বছৰ অতিক্ৰম কৰিলে এক দীঘলীয়া ইতিহাস এশ পঞ্চাছ বছৰীয়া ইতিহাস যি বতৰ বিজ্ঞান কেন্দ্ৰৰ আমাৰ দৈনন্দিন জীৱনৰ সৈতে এক ওতঃপ্ৰোত সম্পৰ্ক আছে কাৰণ যদি আমি কিবা এটা শুভকাম কৰোঁ বা ক'ৰবালৈ যাওঁ আমি প্ৰথমেই বতৰটো চাওঁ বতৰ কেনে যাব বতৰ কেনেকুৱা হ'ব ফৰকাল থাকিব বতৰ প্ৰতিকূল থাকিব নে অনুকূল থাকিব বৰষুণ আহিব নে ৰ'দ দিব কিমান ঠাণ্ডা হ'ব আমি বতৰ বিজ্ঞান কেন্দ্ৰৰ তথ্যমতেই আমি বিভিন্ন ধৰণৰ কাম কৰোঁ দৈনন্দিন কাম কাজত বতৰ বিজ্ঞান কেন্দ্ৰৰ যথেষ্টখিনি প্ৰভাৱ থাকে আৰু সেই বতৰ বিজ্ঞান কেন্দ্ৰৰে এক দীঘলীয়া ইতিহাস এশ পঞ্চাছ বছৰ অতিক্ৰম কৰিলে এই বতৰ বিজ্ঞান কেন্দ্ৰই কলকাতাৰ পৰা এগৰাকী ব্যক্তিৰ উদ্যোগত এই যাত্ৰা আৰম্ভ হৈছিল আৰু এই বৰ্ণিল যাত্ৰাই এতিয়া এশ পঞ্চাছ বছৰ অতিক্ৰম কৰিলে আৰু তাৰে আলম লৈ আমি বিভিন্ন প্ৰাকৃতিক দুৰ্যোগৰ আগজাননী পাওঁ সাগৰীয় ধুমুহাৰ আগজাননী ঘূৰ্ণী বতাহৰ আগজাননী পাওঁ বতৰ কেনে যাব শিলাবৃষ্টি বা বিভিন্ন ধৰণৰ বতৰৰ আমি আগজাননী লাভ কৰোঁ এই বতৰ বিজ্ঞান কেন্দ্ৰৰ জৰিয়তে গতিকে তেনেস্থলত বতৰ বিজ্ঞান কেন্দ্ৰৰ এই এশ পঞ্চাছ বছৰীয়া দিন তাৰ মাজতে আমি জনাইছোঁ বতৰ বিজ্ঞান কেন্দ্ৰ আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই সদৰি কৰা তথ্য অনুসৰি আগন্তুক চৌব্বিছ ঘণ্টাত অহা সোতৰ জানুৱাৰীত কাইলৈ দিনটোত প্ৰচণ্ড শিলাবৃষ্টি হ'ব আৰু শিলাবৃষ্টিয়ে আপোনাৰ জনজীৱন বিপৰ্যস্ত কৰাটো প্ৰায় খাটাং আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ জ্যেষ্ঠ বিজ্ঞানীয়ে এই কথা ইতিমধ্যেই উল্লেখ কৰিছে গতিকে তেনেস্থলত আপোনাৰ যদি কাইলৈ কিবা কৰিবলগীয়া কাম আছে তেতিয়াহ'লে অতি সাৱধানে কৰাটো উচিত যদি কিবা জৰুৰীকালীন কাম আছে তেতিয়াহ'লে তাৰ পৰিকল্পনা আজিয়েই গ্ৰহণ কৰক কেনেদৰে পৰিকল্পনা আপুনি কৰিব আমি জনাইছোঁ ইণ্ডিয়ান মেট্ৰলজিকেল ডিপাৰ্টমেণ্ট অৰ্থাৎ আই এম ডি আজি এশ পঞ্চাছ বছৰ পূৰ্ণ কৰিলে আৰু বৰঝাস্থিত বতৰ বিজ্ঞান কেন্দ্ৰই এই তথ্য সদৰি কৰিলে গতিকে আমি পুনৰ জনাওঁ শিলাবৃষ্টিৰ কবলত পৰিবলগীয়া হ'ব পাৰে কাইলৈ আৰু যদি প্ৰবল শিলাবৃষ্টি আহে তেতিয়াহ'লে ঘন কুঁৱলীয়ে আৰু ছানি ধৰিব সমগ্ৰ ৰাজ্য শেহতীয়াকৈ বতৰ বিজ্ঞান কেন্দ্ৰই জনাইছিল পাঁচদিনলৈ বতৰ অব্যাহত থাকিব বতৰ অপৰিৱৰ্তিত হৈ থাকিব তাৰ মাজতে পুনৰ এই নতুন তথ্য আগবঢ়োৱা হৈছে যে প্ৰবল শিলাবৃষ্টি বিজুলী ঢেৰেকণীৰে শিলাবৃষ্টি আহিব কাৰণ বাংলাদেশৰ দক্ষিণ প্ৰান্তত সাগৰীয় ধুমুহা তিনি দশমিক এক কিলোমিটাৰ বেগত বলিছে আৰু যাৰ প্ৰভাৱ অসম তথা উত্তৰ পূৰ্বাঞ্চলত পৰিব আৰু গুৱাহাটীকে ধৰি ৰাজ্যৰ কেইবাখনো জিলাত ইয়াৰ প্ৰবল প্ৰভাৱ পৰাৰ সম্ভাৱনা আৰু শিলাবৃষ্টি অহাৰ পিছত আগন্তুক দুদিনলৈ ঘন কুঁৱলীৰ আচ্ছাদন ঘন কুঁৱলীয়ে চানি ধৰিব ৰাজপথতো আনকি দৃশ্যমান হ্ৰাস পাব গতিকে ৰাজপথত যান বাহন চলোৱাৰ ক্ষেত্ৰত সজাগ হওক সকলোৱে সাৱধান হওক কাৰণ দুৰ্ঘটনাৰ সংখ্যা এনেই বৃদ্ধি পাইছে চলিত বৰ্ষত গতিকে দুৰ্ঘটনাৰ পৰা পৰি আঁতৰত থাকক দূৰত থাকক সাৱধানে গাড়ী চলাওক কাৰণ দৃশ্যমানো যথেষ্ট হ্ৰাস হৈ পৰিব কাৰণ পুনৰ ঘন কুঁৱলীয়ে চানি ধৰাৰ কথাও উল্লেখ কৰিছে বৰঝাস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ জ্যেষ্ঠ বিজ্ঞানীয়ে গতিকে কাইলৈ বাবে সাজু হওক জনজীৱন যাতে বিপৰ্যস্ত নহয় তাৰ বাবে সাৱধান হওক আৰু সচেতন হওক গাড়ী চলোৱাৰ ক্ষেত্ৰত বিশেষকৈ ধন্যবাদ জনাইছোঁ লাইভত অংশগ্ৰহণ কৰাৰ কাৰণে বতৰ বিজ্ঞান কেন্দ্ৰৰ প্ৰতিটো আপডেট আপোনালোকৰ সন্মুখলৈ আমি লৈ আহিম